কৰিছে আজি কোকৰাজাৰ গল সিনেমা ফার্স্ট ডে ফার্স্ট শো আমিও আহিলু দৰ্শকৰ উৎসুকতা সাবলে আৰু দেখিলু খুব ধুনিয়া এটা পৰিবেশ ইয়াত সিনেমাখন হেক হোৱাৰ লগে লগে মানুহৰ ফেছত যিখিনি হেপিনেছ মই দেখিছো মোৰ নিজৰে ভাল লাগিছে লাগিছে যে আমি যিখিনি কষ্ট কৰিলু সেইখিনি আজি ফলি আছে ভাল লাগিছে এতিয়া বৰ্তমান মোৰ অনগয়িং প্ৰজেক্ট হৈছে বড়ো চিনেমা এখন সেইখন লেহৰ প্ৰডাকশ্যনৰ আণ্ডাৰত দাহাল বুলি ফিচাৰ ফিল্মে হয় সেইখনো সেইখন আপোনাৰ ছেপ্টেম্বৰ মানত ৰিলিজ হ'ব আৰু মোৰ আপকামিং চিনেমা এখন আহি আছে সেইটো ডিছক্লোজ কৰিব নোৱাৰোঁ বাট দেন অকণমান ক'ব পাৰোঁ এছামিজ চিনেমা হয় এইটো নেক্সট উইকৰ মানৰ ভিতৰতে ডিছক্লোজ কৰা হ'ব হয় মই চিৰিয়েল কৰি আছিলোঁ এতিয়াতো নাই কৰা চিৰিয়েল এতিয়া শেষ হৈ গৈছে হয় মিউজিক ভিডিঅ'জ কৰোঁ ফিউচাৰ এতিয়া ইয়াতে মোৰ অসমতে কৰি অকণমান এক্সপিৰিয়েঞ্চটো ভাল লাগিছে আৰু ইয়াতে অকণমান মৰম বহুত পাইছোঁ যে এৰি যাব পৰা নাই মানে এৰি মানে মুম্বাই বা সেনেকৈ যাবলৈ খুব মন কিন্তু দৰ্শকে ইমান মৰম দিছে সেইকাৰণে অকণমান এৰি যাবলৈ টান লাগিছে কিন্তু চাওক ফাৰ্ডাৰ প্লেনছ আছে কি হয় গৰাই পাখৰিৰ এটা ডাইলগ গৰাই পাখৰিৰ এটা চিন আছে য'ত মানে ল'ৰাজনে মানে এতিয়াতো গোটেইখিনি কৈ দিলেতো মই জাষ্ট ডাইলগখিনি দি দিছোঁ মেডাম সোণাঠিয়াছ আছে নাবালিক বিথাঙাদা আই নিবাই ডিবাই দি ছেকশ্যনক সাজা হাজানে হাগক থেংক ইউ